প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছো। আজি মই আপোনালোকৰ আগলৈ আকৌ এটা নতুন ৰেচিপি লৈ আহিছো। এই ভিডিঅ'টোত মই ভেজিটেবল পোলাও বনাইছো। আশা কৰো আপোনালোকে আজিৰ মোৰ এই ভিডিঅ'টো চাই ভাল পাব। আৰু যদি ভাল পায় তেনহলে লাইক এটা কৰিব, কমেন্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়ালে আহকচোন এই ভেজিটেবল পোলাও বনাবলৈ আৰম্ভ কৰো। পোলাও বনাবৰ কাৰণে মই কেৰাহীত তেল লৈ লৈছো। আৰু লগতে মই এচামুচ ঘিউ ইয়াত দি দিছো। এতিয়া মই এই সৰু সাইজৰ 2 কিলো তেজপাত ইয়াত দিছো। আৰু মই গৰম মছলা দিছো, লং, ইলাচি, দালচিনি আৰু এটা তৰা ফুল মই ইয়াত দিছো। মই দুটা মিডিয়াম সাইজৰ পিয়াজ এইদৰে কাটি লৈছিলো। এতিয়া মই পিয়াজখিনি আতি দিছো। আৰু পিয়াজখিনি মই এতিয়া খুব ভালদৰে ৰঙচুৱাকৈ ভাজি লম। এতিয়া দেখিছেনে পিয়াজৰ ৰং হলনি হৈ পৰিছে আৰু পিয়াজখিনি ৰঙচুৱা হৈ পৰিছে। এতিয়া ইয়াত মই খুন্দি লোৱা আদা নহৰু দিম। এয়া মই আদা নহৰু খুন্দি লৈছিলো, এয়া মই ইয়াত দি দিছো। আপোনালোকে আদা নহৰুৰ পেষ্টটো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই ইয়াত এটা এটাকে সবজিবিলাক দি যাম। যেহেতুকে মই ভেজিটেবল পোলাও বনাইছো, সেইবাবে ইয়াত মই এয়া মই মটৰ দিছো প্ৰথমতে। এয়া মই আলু লৈছিলো, আলু এইদৰে সৰু সৰু টুকুৰা কৰি লৈছো, আলু ইয়াত দি দিছো। এয়া মই বিন লৈছিলো, বিন এইদৰে সৰু সৰু কাটি লৈছিলো, এয়া দিছো। আৰু এয়া মই গাজৰ লৈছিলো, গাজৰো মই ইয়াত দিছো। আপোনালোকে আৰু ইয়াত অন্য শাক-পাচলিও ব্যৱহাৰ কৰিব পাৰিব। মই এইকেইটাই দিছো। আৰু মই কেইটামান কাজু লৈছিলো, কাজুকেইটাও মই এতিয়া ইয়াত দি দিছো। জুইৰ ফ্লেমটো মই মিডিয়ামতে ৰাখি বনাইছো। এতিয়া মই আটাইবিলাক পাচলি এইদৰে খুব ভালদৰে মিলাই ল'ম। আৰু এতিয়া ইয়াত মই নিমখ দি দিম। এতিয়া মই এচামুচ নিমখ দিছো ইয়াত। যিহেতুকে মই এগিলাচ চাউল লৈছো, সেইবাবে মই ইয়াত এচামুচ নিমখ দিছো। আৰু এয়া মই দুটা কেঁচা জলকীয়া ইয়াত দি দিছো। এতিয়া মই পাচলিখিনি খুব ভালদৰে এইদৰে মিক্স কৰি ল'ম আৰু ভিজিবৰ কাৰণে মই 5-6 মিনিটমান ঢাক মাৰি থৈ দিম। আৰু জুইৰ ফ্লেমটো মই অকণমান কমাই দিম। পোলাও বনাবৰ কাৰণে মই বাসমতি চাউল লৈছিলো। এয়া চাউল মই বাসমতি চাউল লৈছো আৰু এই চাউলখিনি এই গিলাচটোৱে মই 1 গিলাচ জোখত লৈছো। আৰু চাউলখিনি মই আগতীয়াকৈ আধা ঘণ্টা তিয়াই ৰাখিছো আৰু খুব ভালদৰে মই এইদৰে ধুই লৈছো। 5 মিনিটৰ পিছত এয়া সবজিখিনি অকণমান প্ৰায় সিজি গৈছে। এতিয়া ইয়াত মই চাউলখিনি দি দিম। মই ইয়াত চাউলখিনি দি দিছো। এতিয়া মই খুব ভালদৰে এইদৰে মিক্স কৰি ল'ম। খুব সাৱধানেৰে এইদৰে লৰাই ল'ব, নহলে চাউলবোৰ ভাঙি যাব পাৰে।
এতিয়া খুব ভাল ধৰণেৰে মই এইদৰে লৰাই লৈ ইয়াত মই পানী দি দিম। এতিয়া মই চাউল এগিলাচ লৈছিলোঁ, এতিয়াও মই এগিলাচে পানী ল'ম আৰু চাউলখিনি মাত্ৰ ডুব যোৱাকৈ মই ইয়াত পানী দিম। এইদৰে মাত্ৰ মই ডুব যোৱাকৈ পানী দিম। যেহেতু চাউলখিনি আগতীয়াকৈ মই তিয়াই ৰাখিছিলোঁ, সেইকাৰণে সিজিবলৈ বেছি সময় নালাগে। আৰু এতিয়া মই ঢাকন মাৰি অতি কমেও 8-9 মিনিট সময় মই জুইৰ ওপৰত দিম। আৰু জুইৰ ফ্লেমটো মই একেবাৰে কমত ৰাখি বনাম। অকণমান নেমু ৰস পোলাওখিনিৰ ওপৰত দি দিম, যাতে চাউলকেইটা দেখিবলৈ খুব ধুনীয়া হয়। এয়া মই অকণমান নেমু ৰস ইয়াৰ ওপৰত দি দিছোঁ। আৰু দেখিছেনে, এয়া চাউলখিনি প্ৰায় সিজি আহিছে। আৰু এতিয়া মই আকৌ ঢাক মাৰি সিজিবলৈ দিম। 5-6 মিনিটমানৰ পিছত মই ঢাকনখন আঁতৰাই চাউলখিনি অকণমান লৰাই দিম, যাতে ওপৰৰ চাউলখিনিও ভালদৰে সিজি যায়। ইয়াত দেখিছেনে, চাউলবোৰ সিজি আহিছে। এতিয়া মই খুব ভালদৰে সাৱধানেৰে এইদৰে চাউলখিনি তল ওপৰ কৰি দিম, যাতে ওপৰৰ চাউলখিনিও খুব ভালদৰে সিজি যায়। চাউলখিনি লৰাওঁতে খুব সাৱধানে লৰাব, নহ'লে চাউলখিনি ভাঙি যোৱাৰ চান্স থাকে। এইদৰে এতিয়া মই খুব ভালদৰে ওপৰতল কৰি আকৌ 4-5 মিনিটৰ কাৰণে ঢাক মাৰি সিজিবলৈ দিম। জুইৰ ফ্লেমটো একেবাৰে কমতে ৰাখি মই বনাইছোঁ। 5 মিনিটৰ পিছত মই এয়া ঢাকনখন আঁতৰাই দিছোঁ। পোলাওখিনি হৈ গৈছে। এতিয়া ইয়াত মই অকণমান ঘিউ ওপৰত দি দিম। ওপৰত অকণমান ঘিউ দি দিছোঁ। আৰু এতিয়া এইদৰে মই দেখুৱাই দিছোঁ, তলৰ পৰা পূৰা সম্পূৰ্ণৰূপে পানী শুকাই গ'ল। এতিয়া মই পোলাওখিনি জুইৰ পৰা নমাই ৰাখিম। জুইৰ ফ্লেমটো বন্ধ কৰি দিয়াৰ পিছত ঢাকন মাৰি পোলাওখিনি অতি কমেও 10 মিনিট সময় এইদৰে ৰাখিব। তেতিয়া পোলাওখিনি খাবলৈ আৰু বেছি ভাল হয়। লগালগ ঢাকনখন আঁতৰাই নিদিব, যাতে ভাপতে আৰু অকণমান ভালদৰে পোলাওখিনি সিজি যায়। এয়া পোলাওখিনি ৰেডি হৈ গৈছে। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।